নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতে চামহক আজি সন্ধিয়াৰ 7টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, 2024 বৰ্ষৰ মেট্ৰিক পৰীক্ষাক লৈ ডাঙৰ খবৰ। অহা বৰ্ষৰ ফেব্ৰুৱাৰী মাহৰ প্ৰথম সপ্তাহত অনুষ্ঠিত হ'ব মেট্ৰিক পৰীক্ষা, আৰু এইবাৰ নতুন নিয়মেৰে অনুষ্ঠিত হ'ব মেট্ৰিক পৰীক্ষা। মেট্ৰিক পৰীক্ষাত প্ৰথমবাৰলৈ ব্যৱহাৰ হ'ব ওৱামাৰ চিট। 2024 বৰ্ষৰ মেট্ৰিক পৰীক্ষাক লৈ ডাঙৰ খবৰ। অহা বৰ্ষৰ ফেব্ৰুৱাৰী মাহৰ প্ৰথম সপ্তাহত অনুষ্ঠিত হ'ব মেট্ৰিক পৰীক্ষা। প্ৰথমবাৰৰ বাবে মেট্ৰিক পৰীক্ষাত ব্যৱহাৰ কৰা হ'ব ওৱামাৰ চিট। 4টা বিষয়ত 50 নম্বৰৰ বাবে ওৱামাৰ চিট লাভ কৰিব শিক্ষাৰ্থীসকলে। ইংৰাজী, গণিত, বিজ্ঞান আৰু সমাজ বিজ্ঞানত 50 নম্বৰৰ বাবে থাকিব 1 নম্বৰৰ প্ৰশ্ন, আৰু প্ৰতিগৰাকী শিক্ষাৰ্থীৰ বাবে থাকিব এককখনকৈ ওৱামাৰ চিট। বাকী থকা 50 নম্বৰৰ বাবে 16টা পেজ লাভ কৰিব ছাত্ৰ ছাত্ৰীসকলে। নিয়মিত শ্ৰেণীত উপস্থিত থকা প্ৰথম, দ্বিতীয় গোট পৰীক্ষা আৰু ছয়মাহিলী পৰীক্ষা দিয়াসকলেহে অৱতীৰ্ণ হ'ব পাৰিব মেট্ৰিক পৰীক্ষাত। আৰু 2023 বৰ্ষৰ অনুত্তীৰ্ণ শিক্ষাৰ্থীসকলে অৱতীৰ্ণ হ'ব লাগিব ছয়মাহিলী আৰু প্ৰি বোৰ্ড পৰীক্ষাত। তাৰ পিছতহে 2024 বৰ্ষত দিব পাৰিব মেট্ৰিক পৰীক্ষা। পৰৱৰ্তী খবৰ, ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে ভাল খবৰ। ৰাজ্যৰ 1,00,000 যুৱক যুৱতীয়ে পাব 2,00,000, 3,00,000 আৰু 5,00,000কৈ টকা। অহা 23 ছেপ্টেম্বৰৰ পৰা ৰাজ্যত আৰম্ভ হ'ব পঞ্জীয়ন। ৰাজ্যিক কেবিনেট বৈঠকত লোৱা হৈছে এই বৃহৎ সিদ্ধান্ত। ৰাজ্যৰ 1,00,000 যুৱক যুৱতীৰ বাবে ডাঙৰ খবৰ। 1,00,000 যুৱক যুৱতীক দিয়া হ'ব 2,00,000কৈ টকা। ৰাজ্যিক কেবিনেটে অনুমোদন জনালে এই ঘোষণাত। মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম নামেৰে নামাকৰণ কৰা হৈছে এই আঁচনি। প্ৰথম বছৰত 1,00,000 যুৱক যুৱতীক 2,00,000, 3,00,000 আৰু 5,00,000কৈ টকা দিয়া হ'ব, আৰু ইয়াৰে 50% চৰকাৰৰ ৰাজ সাহায্য আৰু 50% ঋণ দিব বেংকে। আৰু ছেপ্টেম্বৰৰ 23 তাৰিখৰ পৰা আৰম্ভ হ'ব পঞ্জীয়ন। ব্যৱসায় বাণিজ্য কৰিবলৈ এই টকা দিয়া হ'ব যুৱক যুৱতীসকলক, এই ঘোষণা কৰিছে ৰাজ্য চৰকাৰে। আৰু ইয়াৰ পিছত অৰ্থাৎ পৰৱৰ্তী পৰ্যায়ত আৰু 1,00,000 যুৱক যুৱতীয়ে পাব এই সুবিধা। শিক্ষাগত অৰ্হতা আৰু দক্ষতা অনুসৰি কেইবাটাও ভাগত বিভক্ত কৰা হ'ব এই আঁচনিত অন্তৰ্ভুক্ত লোকসকলক। 50% সুদবিহীনভাৱে দিব চৰকাৰে আৰু 50% বেংকে ঋণ দিব, যি ঋণ আপুনি পৰিশোধ কৰিব লাগিব সুদসহ। আৰু আগন্তুক 5 বছৰলৈ আপুনি সুদ দিব নালাগে এই ঋণত, 5 বছৰৰ পিছতহে আপুনি সুদ দিব লাগিব। পৰৱৰ্তী খবৰ, মাজত মাত্ৰ আৰু 48 ঘণ্টা বাকী, আৰু তাৰ পিছতেই গাড়ীয়ে গাড়ীয়ে অবৈধ স্বামীক গ্ৰেপ্তাৰ কৰিব অসম আৰক্ষীয়ে। আৰু ইতিমধ্যে অবৈধ স্বামীৰ 3,000 জনীয়া তালিকালৈ প্ৰস্তুত হৈছে অসম আৰক্ষী। মাজত মাত্ৰ আৰু 48 ঘণ্টা বাকী, আৰু তাৰ পিছতেই ৰাজ্যত 1,000,000 অবৈধ স্বামী হ'ব গ্ৰেপ্তাৰ। শেষবাৰৰ বাবে সকিয়নি দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অবৈধ স্বামীৰে ভৰি পৰিব ৰাজ্যৰ আৰক্ষী চকীসমূহ। বাল্য বিবাহ পাৰ্ট টু অভিযানত গ্ৰেপ্তাৰ হ'ব প্ৰায় 3,000 অবৈধ স্বামী। খেদি খেদি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব অবৈধ স্বামীসকলক। আজি পুনৰবাৰ এই কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী। আজি ৰাজ্যত হ'ব ধাৰাষাৰ বৰষুণ আৰু বজ্ৰপাত, আৰু এই সন্দৰ্ভত ৰাজ্যৰ কেইবাখনো জিলালৈ সতৰ্কবাণী বতৰ বিজ্ঞান কেন্দ্ৰৰ। আজি ৰাজ্যত হ'ব ধাৰাষাৰ বৰষুণ।
এই সন্দৰ্ভত ৰাজ্যৰ কেইবাখনো জিলাত বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী জাৰি। বৰষুণৰ লগতে ৰাজ্যৰ ঠায়ে ঠায়ে বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰা হৈছে। ৰাজ্যৰ কোন কোন জিলাত হ'ব ধাৰাষাৰ বৰষুণ চাওৱা হওক। ধুবুৰী, দক্ষিণ শালমাৰা, মানকাছৰ, কোকৰাঝাৰ, গোৱালপাৰা, বঙাইগাঁও, বৰপেটা, নলবাৰী, কামৰূপ, কামৰূপ মেট্ৰ, দৰং, মৰিগাঁও, হোজাই, বিশ্বনাথ, কাৰ্বি আংলং, লখিমপুৰ, যোৰহাট আৰু মাজুলীত হ'ব ধাৰাষাৰ বৰষুণ। এই কথা জনাইছে বতৰ বিজ্ঞান কেন্দ্ৰই। লগতে মেঘালয়ত পাতলীয়াৰ পৰা ধাৰাষাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। আনহাতে দেশৰ আন কেইবাখনো ৰাজ্যতো জাৰি কৰা হৈছে সতৰ্কবাণী। উৰিষ্যাত এই সন্দৰ্ভত ৰেড এলাৰ্ট আৰু ছত্তীশগড়ত অৰেঞ্জ এলাৰ্ট জাৰি বতৰ বিজ্ঞান কেন্দ্ৰ। পৰৱৰ্তী খবৰ, ৰাজ্যত পুনৰ ভয়ংকৰ পথ দুৰ্ঘটনা। এক ভয়ংকৰ পথ দুৰ্ঘটনাই কঁপাইছে ৰাজ্য। আৰক্ষীৰ চাকৰিৰ বাবে দৌৰি আছিল ৰাজপথত আৰু সেই সময়তেই মালবাহী ট্ৰাকে মহতিয়াই নিলে চাৰিগৰাকী যুৱকক, তাৰ ভিতৰত এজনৰ মৃত্যু। মালবাহী ট্ৰাকে একেলগে মহতিয়াই নিলে চাৰিগৰাকী যুৱকক। গোসাঁইগাঁৱৰ গুৰুফেলৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা। চিকিৎসাধীন অৱস্থাত হৃদয় ৰায় নামৰ এগৰাকী যুৱকৰ মৃত্যু হৈছে। এই যুৱকজনকো সেই ট্ৰাকে মহতিয়াই নিছিল আৰু গুৰুতৰভাৱে আহত হৈছে সাধু ৰায়, মহেশ্বৰ ৰায় আৰু ৰাকেশ ৰায়। উল্লেখযোগ্য যে আৰক্ষীৰ চাকৰিৰ বাবে প্ৰস্তুতি চলাই আছিলে যুৱক কেইজনে আৰু ৰাষ্ট্ৰীয় ঘাইপথত দৌৰি থকা সময়ত তীব্ৰবেগী মালবাহী ট্ৰাকে মহতিয়াই নিয়ে এই যুৱক কেইজনক। গুৰুতৰভাৱে আহত যুৱক কেইজন বহু সময় ধৰি পৰি থাকিল ৰাষ্ট্ৰীয় ঘাইপথত আৰু পৰৱৰ্তী সময়ত সংকটজনক অৱস্থাত যুৱক কেইজনক ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত। পৰৱৰ্তী খবৰ, হিমন্ত বিশ্ব শৰ্মা চৰকাৰক পুনৰ আক্ৰমণ বিধায়ক অখিল গগৈ। এইবাৰ ৰাজ্য চৰকাৰক খুৰদাৰ সমালোচনা কৰিলে বিধায়ক অখিল গগৈয়ে। ৰাজ্য চৰকাৰক পুনৰ কঠোৰ সমালোচনা বিধায়ক অখিল গগৈ। বিধানসভা চৌহদত চৰকাৰৰ বিভিন্ন নীতিক লৈ সমালোচনা। বিজেপি চৰকাৰৰ শাসনত কলৈ গৈছে অসম, এই প্ৰশ্ন অখিল গগৈ। 1,250 টকা দিম বুলি এতিয়া জনতাক আশ্বস্ত কৰিবলগীয়া হৈছে কিয়নো ৰাজ্যখনত জনতাৰ আয় যথেষ্ট কম। অসমত বৰ্তমান এজন মানুহৰ বছৰি আয় 1,18,000 টকা আৰু গোৱাত এজন মানুহৰ বছৰি আয় 4,87,000 টকা। বছৰি আয় বৃদ্ধি কৰিবলৈ কোনো সিদ্ধান্ত লোৱা নাই চৰকাৰে আৰু এইবোৰ কথা ক'লেই সাহসীয় মন্ত্ৰীয়ে মোক গালি দিয়ে, সেয়েহে ময়ো গালি দিছোঁ। আজি সংবাদ মাধ্যমৰ আগত এই মন্তব্য কৰে বিধায়ক অখিল গগৈয়ে। পৰৱৰ্তী খবৰ, দেশৰ ক্ৰীড়াপ্ৰেমীলৈ ভাল খবৰ। এইবাৰ শ্ৰীলংকাক পৰাস্ত কৰি এছিয়া কাপৰ ফাইনেলত প্ৰৱেশ কৰিলে ভাৰতে। এছিয়া কাপৰ ফাইনেলত প্ৰৱেশ ভাৰতৰ। ভাৰতীয় দলটোৱে দশমবাৰৰ বাবে এছিয়া কাপৰ ফাইনেলত প্ৰৱেশ কৰিছে। কলম্বোৰ প্ৰেমদাসা ষ্টেডিয়ামত মঙলবাৰে অনুষ্ঠিত ছুপাৰ 4 ৰাউণ্ডৰ খেলখনত ভাৰতে শ্ৰীলংকাক 41 ৰাণত পৰাস্ত কৰে। ভাৰতীয় দলটোৱে শ্ৰীলংকাক জয়ৰ বাবে 214 ৰাণৰ লক্ষ্য বান্ধি দিছিল কিন্তু 172 ৰাণতে ইনিংছ সমাপ্ত হয় শ্ৰীলংকাৰ। ধনজয়া ডি চিলভা 41 ৰাণৰ সৈতে শ্ৰীলংকাৰ হৈ শীৰ্ষ ৰাণ সংগ্ৰহ কৰে। শ্ৰীলংকাৰ আৰম্ভণি অতি দুৰ্বল আছিল আৰু মুঠ 25 ৰাণত 3টা উইকেট হেৰুৱাইছিল। ৰোহিত শৰ্মাই 53 ৰাণ, কে এল ৰাহুলে 39 ৰাণ, ঈশান কিষাণে 33 ৰাণ আৰু অক্ষৰ পেটেলে 26 ৰাণৰ অৱদান কৰে আজিৰ এই খেলখনত। শ্ৰীলংকাৰ দিনুদ ভেল্লালাগে 10 অভাৰত 40 ৰাণত 5টা উইকেট দখল কৰিছিল।